চক নাখাব দে। আজি মানে ছট পূজা আছে, ছট পূজা চাবলৈ যাম। মানে কি ওচৰতে মানে বিহাৰী আছে আৰু সিহঁতৰ মানে ছট পূজা কৰে ন, তাৰ মানে ছট পূজা চাবলৈ যাম, মানে লগত যাম যিহেতু মানে ময়ো শাড়ীখন পিন্ধি ল'লোঁ আৰু মানে তাৰপিছত আৰু এতিয়া যাম। আপোনালোকেও চাই থাকক মানে কি টিভিত বা মোবাইলতে দেখিছিলে, আজি অৰিজিনেলি চাম, এটা নতুন এক্সপিৰিয়েঞ্চ আৰু আপোনালোকৰ ৰিয়েলত দেখা পাব, সেইটো কাৰণে চাওক। আৰু মোৰ ভিডিঅ'টো প্লিজ লাইক কৰি দিব আৰু চেনেলটো প্লিজ ছাবস্ক্রাইব কৰি দিব আৰু আহক তেনেহ'লে চাই আহোঁ।
আহিলো। তাতে আৰু বেছি ভিডিঅ' বনাব নোৱাৰিলোঁ, মানুহ চানুহ আছে আৰু তাতে মাইক লগাই থোৱা আছে, সেইটো কাৰণে একো ক'ব নোৱাৰি, সেনেকৈ ভিডিঅ' বনাব নোৱাৰি, সেইটো কাৰণে গুচি আহিলোঁ। আৰু এতিয়া ৰাতিও হৈছে, লাইট চাইট জ্বলাই থৈ দিছোঁ। এতিয়া আৰু কাপোৰ চাপোৰ চেঞ্জ কৰোঁ আৰু মোৰ ভিডিঅ'টো প্লিজ লাইক কৰিব, চেনেলটো ছাবস্ক্রাইব কৰি দিব আৰু আগলৈ নতুন ভিডিঅ' আহি থাকিব। আৰু জাষ্ট এইখিনিয়ে আৰু, মানে দেখা নাছিলোঁ, তাকে চাব গ'লোঁ, এটা নতুন এক্সপিৰিয়েঞ্চ, আপোনালোকেও চালে ৰিয়েলত। আৰু সেইখিনিয়ে আৰু, মানে আমিতো এইবিলাক এনেও নাজানোৱে। জাষ্ট ঠিক আছে, অ'কে, বাই বাই।